চাওকচোন কি ধুনীয়া লাগিছে দেখিছেনে মই এটা ভেজিটেবলৰ কাবাব বনাম একদম সহজভাৱে দেখাম ঘৰতে থকা বস্তু দি আপোনালোকে বনাব পাৰিব আহকচোন তাৰ কাৰণে কি লাগে অমিতা কাচকল মূলা গাজৰ আৰু ক্যাপসিকামো লৈছো এইখিনি মই মিহিনকে লৈছো এটা ক্যাপসিকামে লৈছো চাওকচোন একদম মিহিনকে কাটি লৈছো এতিয়া মই গুটেখিনি তেনেকে কাটি লৈছো এতিয়া মই ইয়াত ধনিয়া পাত কেঁচা জ্বলা আদা নহৰু মই লৈছো এতিয়া মই গুটেখিনি মই ৰেডি কৰি ললো এতিয়া মই এটা বাউল লৈছো এক্সট্ৰা বাউল লৈ তাতে গাজৰ ক্যাপসিকাম অমিতা কাচকল আৰু পিয়াজ গুটেখিনি দি মই 1 চামুচ পানী দিছো আদা নহৰু এইবিলাক মই দিয়া নাই খালি 1 চামুচ নিমখ দিছো নিমখ দি মই ভালকে খানি লৈছো যাতে ইয়াৰ পানীখিনি উলাই যায় তাৰ কাৰণে মই খানি এতিয়া মই 2-3 মিনিটৰ কাৰণে মই ঢাকি থৈ দিছো এতিয়া মোক অলপ বেসন লাগিব সেইকাৰণে মই বেসনখিনি ভাজি লৈছো এতিয়া মোক লাগিব বেম্বু ষ্টিক সেইখিনি মই ঠাণ্ডা পানীত ভিজাই থৈছো এতিয়া আহক মই সবজিখিনি যে ঢাকি থৈছিলো সেইখিনি মই চাও এতিয়া মই 3 মিনিট পাছত মই পানীখিনি চেপি উলাই লৈছো সব একদম এনেকা পানীখিনি উলাই ল'ব লাগিব নহলে কিন্তু পাছত গুটা না বান্ধিব সেইকাৰণে পানীখিনি উলাই চেপি উলাই দিব লাগিব নিমখ দি থলেহে পানীখিনি উলাই যাব এই চেপা সবজিখিনি পানীখিনি উলাই দিয়া সবজিখিনি এটা বাউলত লৈছো তাতে নহৰু 1 চামুচ আদা 1 চামুচ জলকীয়া আন্দাজ মতে দিব মই 1 চামুচে দিছো ধনিয়া পাত মই 1 খিলা মান দি দিছো অলপমান ৰাখিছো গাৰ্নিশৰ কাৰণে ইয়াত মই কিশমিশ আৰু আলমন্ড দিম তাৰ কাৰণে মই সৰুকৈ কাটি লৈছো গোলমৰিচৰ গুৰি 1/4 টিস্পুন আলমন্ড আৰু কিশমিশো দি দিছো হালধি 1/4 টিস্পুন 2 টেবুল চামুচ বেসন 2 টেবুল চামুচ চাউলৰ গুৰি নিমখ আন্দাজ মতে ধনিয়া পাতখিনি দি দিম জিৰাৰ গুৰি 1 চামুচ ধনিয়াৰ গুৰি 1 চামুচ জলাৰ গুৰি অনুমান মতে দিব আৰু মই ইয়াতে কি দিছো জানেনে চানা মছলা দিছো সেই চানা মছলাটো দিয়াৰ লগে লগে তাৰ টেষ্ট দুগুণ বাঢ়ি যাব 1 চামুচ নেমু টেঙা দিছো আৰু 2 পিঞ্চ মই চেনি দিছো এতিয়া ভালকে এইখিনি হানি লৈছো হানি লৈ চাওক মই বেম্বু ষ্টিকত ভালকে দি দিছো দেখিছেনে কেনেকে দিছো তেনেকে দি লব ধুনিয়াকে তেনেকে দি ললে থাকি যাব যেহেতু মই বেসন আৰু চাউলৰ গুৰি দিছো এতিয়া মই তেল গৰম কৰিছো তেলটো মিডিয়াম গৰম লব বেছি গৰম নলব বেছি গৰম ললে কিন্তু পুৰি যাব একদম অলপ যেতিয়া গৰম হ'ব তেতিয়া দি দিব লাগিব চাওক মই তেনেকে দি দিছো একদম ৰংচোৱাকৈ মই ভাজিম চাওক মই উল্টা পুল্টা লৈছো লৈ ধুনিয়াকে উল্টাই দিছো চাওকচোন কি ধুনিয়া হৈছে দেখিছেনে অলপ মই ৰংচোৱাকৈ ভাজিম এতিয়া চাওক মই গুটেইখিনি মই টিস্যু পেপাৰত উলাই লৈছো এতিয়া চাওক এনেকে গুটেইখিনি মই ভাজি লম আৰু যেতিয়া যদি আপোনালোকৰ এই সসপেনত নাতে নধৰে আপোনাৰ হেৰিটো তেতিয়া ভাঙি লব এতিয়া চাওক মই মেয়নিজ আৰু সসেদি মই ধুনিয়াকৈ সজাই দিছো দেখিছেনে কি খাও লাগিছে কি টেস্টি হৈছে মোৰ যদি ৰেচিপিটো ভাল লাগিছে এটা লাইক কৰি দিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ